Behali Nito Holoni Hose Rasniti Holoni Hose BJP Rasniti Uponir Basanar Babe Homositu Behali Bagmora Aru Buroi Mondol Homitie No BJP Joint Obora আর বিছনা জিলা বিজেপি সভাপতি দিগন্ত খাটুয়ারক পূর্ণ সমর্থন দিছে ইয়ার বিপরীতে রাজ্যিক অনুসূচিত জাতি মর্চার উপসভাপতি চিরঞ্জীব পাঠক বিশ্ব হিন্দু পরিষদৰ নিৰ্পেন হৈকায় টিকটৰ দাবীদাৰ হিচাপে আগবাঢ়ি আহিছে ইতিমধ্যে বিজেপিৰ রাজ্যিক এছসি মর্চাই সমষ্টিটোত অনুসূচিত জাতি পার্টি টিকট দিয়াৰ দাবী তুলিছে যেহেতু বিহালিখন এছসি করিলে মই আমাৰ ৰঞ্জিত দাৰা ডাঙৰীয়াক আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমাৰ আসাম কমিটিৰ মতে তাই আহ্বান কৰিব বিচাৰিছোঁ যি আগন্তুক আমাৰ বাই ইলেকশ্যন আহিছে তাত যেন যেন এছ চি পাৰ্টি থৈ দিয়ে চৰ্চা অনুসৰি কোনো কাৰণতে বিহালীৰ শাসনভাৰ পল্লৱ লোচন দাসক গটাব বিচৰা নাই ৰঞ্জিত দত্তই ইতিমধ্যে পল্লৱ লোচন দাসে ৰাজ্যিক সভাপতি ঘৰুৱাৰ ট্ৰেক ৰেকৰ্ড আছে বুলি কৰা মন্তব্যৰ পিছতে বিহালী বিজেপি দুটা ভাগত বিভক্ত হৈছে ইয়াৰ মাজতে বিহালীৰ চাহ বাগিচাৰ শ্ৰমিক সকলো গৰজি উঠিছে পল্লৱ লোচন দাসৰ বিৰুদ্ধে চাহ শ্ৰমিক সমাজৰ দাবী পল্লৱ লোচন দাস গাদ্দাৰ গাদ্দাৰ পল্লৱক প্ৰত্যুত্তৰ দিবলৈ সাজু চাহ শ্ৰমিক আমিতো ভাবিছো পল্লৱ লোচনক যেনেকুৱা আমি জিকাইছিলো তেনেকুৱাই যদি এবাৰ পল্লৱ লোচনে ঘূৰাই টিকেট পাই আমি আগত যেনেকুৱা উঠাব পাৰিছিলো তেনেকুৱা তলত নমাব পাৰোঁ দলং বনাই দিম বুলি ক'লে তাৰপাছত কৰোণাৰ সময়তো নাহিলে তাৰপাছত ইফালে বাগানৰো সমস্যা বহুত চাহ শ্ৰমিকৰ অভিযোগ তিনিমাহ দিল্লীত তিনিমাহ গুৱাহাটীত তিনিমাহ ৰঙাপাৰাত থকা ধনী মানুহ বিধায়ক হিচাপে নিবিচাৰে বিহালীৰ চাহ শ্ৰমিকে ইমান খুব মানে যে ইমান দিন আছিলে ইয়াতো তিনি বছৰ থাকিলে ৰঙাপাৰাত তিনি বছৰ থাকিলে এম পি গ'ল আকৌ আহি টিকেট ল'ব তাৰ কাৰণে আমি বিৰোধ কৰি আছোঁ তেখেতক মানে নালাগে দুই বছৰমান থাকিলে তাৰপিছত আকৌ পলাই গ'ল ক'ত পলালে আমি নাপাতা হৈ গ'ল পিছত মানুহটো আমাৰ বাগানৰ সমস্যা বুজি ল'ম বুলি তেওঁ দায়িত্ব লৈছিলে সেইটো নকৰিলে ইফালে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই বিহালী সমষ্টিৰ বিহালীৰ বিৰণী শীৰ্ষক এক যাত্ৰাত অংশগ্ৰহণ কৰিবলৈ সাজু হৈছে 10 জুলাইৰ পৰা উন্নয়নে ঢুকি নোপোৱা বিহালী সমষ্টিৰ অঞ্চলসমূহলৈ দলীয় কৰ্মীক লগত লৈ যাত্ৰা কৰিব ভূপেন বৰাই প্ৰদেশ কংগ্ৰেছৰ সভাপতি মহোদয়ে আমাৰ বিহালীৰ যি উপ নিৰ্বাচন আহি আছে তাত এটা বিহালীৰ বিননী শীৰ্ষক এক যাত্ৰা কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই সিদ্ধান্ত গ্ৰহণ কৰি তেখেতে 10 তাৰিখৰ পিছত ইয়াত আহিব মুঠতে উপ নিৰ্বাচনৰ দিনবাৰ নিৰ্বাচন আয়োগে ঘোষণা কৰাৰ বহু পূৰ্বে গৰম হৈ উঠিছে বিহালীৰ ৰাজনীতি বিহালীৰ পৰা তুষাৰ হাজৰিকাৰ সৈতে নিউজ ডেস্ক ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট